নমস্কাৰ আপোনালোক সকলোকে পুনৰ বাৰ মিছামলৈ স্বাগতম জনাইছোঁ আজি মই আপোনালোকৰ ওচৰত খুব ধুনীয়া ধুনীয়া কেইপাহমান ৰিবন এম্ব্ৰইডাৰী ফুল লৈ আহিছোঁ এইবোৰ চাওকচোন এইবোৰ চাদৰ মেখেলা বা যিকোনো কাপোৰতে কৰিব পাৰি এয়া ডিজাইনবোৰ বহুত ধুনীয়া সেইকাৰণে ভাবিলোঁ আপোনালোকৰ লগতো শ্বেয়াৰ কৰোঁ এয়া চাওক এইটো কুৰ্তিত কৰা কিমান ধুনীয়া লাগিছে ডিজাইনটো এয়া আপোনালোকে চাদৰ মেখেলা বা যিকোনো কাপোৰতে এনেদৰে ৰিবন এম্ব্ৰইডাৰী কৰিব পাৰিব আজি মই আপোনালোকৰ ওচৰত খালি দেখুৱাইছোঁ ডিজাইনবোৰ এয়া মই কৰা নহয় বেলেগে আপোনাৰ বেলেগৰ পৰাহে লোৱা চাওকচোন ডিজাইনবোৰ আপোনালোকৰ লগত শ্বেয়াৰ কৰিলোঁ আপোনালোকে কৰাৰ সময়ত সকলোৱে বিচাৰি ফুৰিব লাগে সেইকাৰণে ভাবিলোঁ যে মই দেখুৱাই দিওঁ তেতিয়া সকলোৱে সহজ হ'ব আৰু বিচাৰি ফুৰিব নালাগে তেতিয়া আপোনালোকে ইয়াৰ পৰা চাই ধুনীয়া ধুনীয়াকৈ আঁকি লৈ পেলাই কৰিব পাৰিব ইয়াত চাওকচোন ফুলৰ কালাৰবোৰ ইমান ধুনীয়া ধুনীয়াকৈ মিলাই কৰিছে মানে দেখিয়েই ভাল লাগিছে আপোনালোকে ইয়াৰ পৰা কালাৰবোৰ লৈও কৰিব পাৰিব তেতিয়া বিচাৰি ফুৰিব নালাগে যে কি কালাৰ কৰিম এইবোৰ মিলাই থোৱাই আছে বহুত ধুনীয়া ধুনীয়া হয় ডিজাইনবোৰ আপোনালোকে চাওকচোন আৰু ভিডিঅ'টো যদি ভাল পায় তেতিয়াহ'লে প্লিজ লাইক কৰি দিব কমেণ্ট কৰিব শ্বেয়াৰ কৰিব আৰু যিসকলে পোন প্ৰথমবাৰৰ বাবে চাইছে তেওঁলোকে ছাবস্ক্ৰাইব কৰি দিব আৰু কাষত থকা বেলকনটো দবাই দিব তেতিয়া আহিব লগা ভিডিঅ'সমূহ আপোনালোকে পাই থাকিব এতিয়া চাওকচোন ফুলবোৰ আপোনালোকে ইচ্ছা কৰিলে ইয়াৰ পৰা কৰিব পাৰিব সেয়ে আপোনালোকৰ সহায় হয় বুলি আগবঢ়ালোঁ এতিয়া চাই যাওক ফুলবোৰ এয়া চাওকচোন গ্লাছবোৰতো খুব সৰু সৰুকৈ ধুনীয়াকৈ ৰিবন এম্ব্ৰইডাৰী কৰা হৈছে আৰু দেখিবলৈও বহুত ধুনীয়া লাগিছে আপোনালোকেও এনেদৰে কৰি ল'ব পাৰিব বহুত ধুনীয়া ডিজাইনবোৰ আৰু তেওঁলোকে কালাৰবোৰ ইমান ধুনীয়াকৈ মিলাইছে যে আমি ভাবিবই নালাগে ইয়াৰ পৰা চাই লৈ পেলাই কালাৰকেইটা আমি কৰিলেই ভাল লাগিব এয়া চাওক ইমান ধুনীয়া ডিজাইন এই ডিজাইনবোৰ আমি চাদৰ মেখেলাটো কৰিব পাৰিম বা শাড়ীটো কৰিব পাৰোঁ আৰু ব্লাউজবোৰতো এনেকৈ পাৰিমেই কৰিব সকলো ডিজাইন সকলোতেই কৰিব পাৰিম ডিজাইনবোৰ বহুত ধুনীয়া আৰু লতা ডিজাইন হয় এইটো এটা ব্লাউজ চাওকচোন এইটো এটা আৰু এইযোৰ চাদৰ মেখেলা আজি ভিডিঅ'টো চাই আপোনালোকে কেনেকুৱা পালে জনাবলৈ নাপাহৰিব এয়া চাওকচোন ফুলবোৰ এতিয়া আজিলৈ আহিছোঁ